নমস্কাৰ আজি মই এটা কেক বনাব ওলাইছোঁ গাজৰৰ কেক গাজৰ মিক্স কৰি দিম লগত মানে থাকিব বেলেগ বেলেগ বস্তু থাকিব লগত মানে গাজৰো মিক্স কৰি দিম মানে বহুতে ফ্ৰুইট দিয়ে কিছুমানে গাজৰ বা ৰঙালাও দিয়ে আজি মই গাজৰেদি বনাম এয়া ৰিফাইন তেল এইটো চুজি এয়া ময়দা এয়া চেনিটো মই মিক্সিত পেষ্ট কৰি লৈছোঁ এয়া গাখীৰ এয়া কণী দুটা আৰু গাজৰ আৰু বেকিং পাউডাৰ 1 চামুচ দিব লাগিব আৰু আধা চামুচ বেকিং সোডা এয়া কিশমিশ আৰু কাজু এয়া টুটি ফুটি এয়া দালচেনি হয় অলপ মিক্সিত পেষ্ট কৰি লওঁ চেণ্টৰ কাৰণে দিব ওলাইছোঁ এয়া মই গাজৰটো লিখি লৈছোঁ এনেদৰে পিহনাত লিখি ল'ব লাগে এয়া ৰুকা হৈ গ'ল মই গোটেইখিনি বস্তু ইয়াতে পেষ্ট কৰিম আৰু এটা এটাকৈ দি যাম এয়া প্ৰথমতে চুজি দিলোঁ তাৰপিছত ময়দা দিলোঁ এয়া চেনি দিলোঁ চেনিটো এয়া গাখীৰ দিলোঁ এয়া ৰিফাইন দিলোঁ আৰু এতিয়া এয়া গাজৰ দিম গাজৰ কণী দুটা দিলোঁ এতিয়া বেকিং পাউডাৰ বেকিং সোডা এইখিনি ফিটা হোৱাৰ পিছতহে দিম তাৰমানে নহ'লে আগতে যদি আপুনি বেকিং পাউডাৰটো দি দিয়ে কেকটো নুফুলে দালচেনিৰ গুড়ি হয় অলপমান ইয়াতে চেণ্টৰ কাৰণে দিম তেতিয়া ভাল হয় এইখিনিমান দিলেই হৈ যায় বেকিং পাউডাৰ হয় 4 চামুচেৰে 1 চামুচ দিম যদি কেকটো ডাঙৰ হয় তেতিয়া 2 চামুচ লাগিব এতিয়া 1 চামুচ দিলোঁ আৰু এয়া বেকিং সোডা এয়া অকণমান দিলে হ'ল অকণমান জাষ্ট ইমানমান দিলে হৈ যায় এতিয়া এয়া ফিটাটো ৰেডি হ'ল এতিয়া মই বাতিটোত বহোৱাৰ আগতে অকণমান তেল দিব লাগিব ৰিফাইন তেলটো দি আগতে আমি কাগজ পাৰিছিলোঁ আজিকালি মই এনেকৈ শ্বৰ্ট হেৰিতে বনাওঁ ৰিফাইন তেল মানে কাগজ কাটাৰ হেলাতে আৰু এনেকৈ দিলেও ভাল হয় বস্তুটো আৰু ইয়াৰ পিছত তেলটো সানি এতিয়া ইয়াত ময়দা অলপ ছটিয়াই দিম ময়দাটো এনেকৈ জোকাৰি দিলে হ'ল দি পেলাই যিখিনি বাচি যোৱাৰ ময়দা হৈ গ'ল এতিয়া ইয়াত মই ৰেডি হৈছে মই ইয়াত এতিয়া কেকটো বহাই গেছত তুলি দিম এইখিনি এতিয়া মই গেছত তুলি দিম অভেন নোহোৱাকৈ আমি এনেদৰে বনাব পাৰোঁ ষ্টেণ্ডডাল বহাই দিছোঁ আৰু কেৰাহীটোৰ ওপৰত এতিয়া এইটো ইয়াত বহাই দিম বহাই মই এখন ঢাকনি লগাই দিম এতিয়া ঢাকনিখন দিলোঁ ঢাকনি দি ইয়াৰ ওপৰত আৰু এখন এনেদৰে দিলোঁ তেতিয়া জল্দি হৈ যাব কেকটো আৰু এতিয়া গেছৰ ফ্লেমটো একদম ল' ফ্লেমত থ'ব লাগিব একদম ল' ফ্লেমত 10 মিনিট পিছত মই এইখিনি কাজু কিশমিশ আৰু এই টুটি ফুটিখিনি দিম কাৰণ আগতে দিলে বস্তুটো তলত পৰি যায় 1 মিনিট হৈছে এতিয়া মই এইখিনি ওপৰত দি দিম এতিয়া কেকটো হৈছে নে হোৱা নাই 45 মিনিট হ'ল মই চাম ঢাকনি হৈছে এয়া হৈছে ৰেডি হৈছে এতিয়া মই এই শলাডালেদি চাম ভালকৈ হৈছে নে হৈছে যদি এই শলাডালত লাগি নধৰে তেতিয়াহ'লে গম পাই যে ৰেডি হৈছে অলপ টেষ্ট কৰি চাম আমি
এয়া ঢিলা হৈছে একদম খাওঁ অলপ ঘৰতে ধন্যবাদ মোৰ ৰেচিপিটো চাই কেনেকুৱা পালে এইটো কমেণ্ট কৰি জনাব আৰু ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো